যোৱা পাঁচ বছৰৰ পৰা তেজপুৰত আছিলোঁ পাগলখানাত নহয় ইউনিভাৰ্চিটিত তোৰ স্কুলটো অলপ ঢিলা হৈছে पांच साल से मेरा बॉयफ्रेंड है और वो भी अंडरग्राउंड मिलिटेंट था अगर तुम अभी इसी वक्त यहाँ से नहीं गए तो मैं उसे बता दूंगी और वो तुम्हें किडनैप करवा के सिंगापुर के जंगलों में बेच देगा হাতিগাঁও ভেদাবেলা দিছপুৰ ডাউন টাউন ছয় মাইল চব জেগাত মোৰ নামেই শুনিবি নাম্বাৰ ওৱান আণ্ডাৰ এইটিন ডন বনজো পিচ আই মিন পিচ তোমাৰ খুৰা বহুত আনকৰ্পৰেশ্যন মানুহ ধৰ নেকি ঐ ৰাইনোচৰাছ ঐ লৰেলেন হাৰ্ডি।